গুড মৰ্ণিং এভৰিৱান। আৰু উঠি মেলি গা চা ধুই হৈ গ'ল, এতিয়া 10:30 মানে বাজিব হ'ল। তো আজি অলপমান ৰ'দ ওলাইছে কাৰণ কালিতো পূৰা বৰষুণ বৰষুণ দি আছিলে। তো সেই আৰু আমাৰ ৰুমটোৰ পৰা মই আপোনালোকক ভিউটো দেখাম কেনেকুৱা ধুনীয়া আগত দেখাই আছোঁ। দেখিছে আৰু অলপ ৰ'দ পৰি আছে, সেইকাৰণে ভালকৈ দেখা নাই, মই বেক কেমেৰা কৰি দেখাই আছোঁ ৰ'ব আপোনালোকক। এইফালে দেখাওক, দেখিছে ভিউটো কেনেকুৱা ধুনীয়া হয়। ৰাতিটো পূৰা ফগ আহি গৈছিলে বাৰু, তো এতিয়া এনেকুৱা, আজি অলপমান ৰ'দ দিছেই। মোৰ ফেচটো ওলাই আছে ৰ'দত। আৰু এতিয়া পূৰা ওলাই মেলি আহি আছোঁ গাড়ীৰ পৰা, ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ। এতিয়া আমি আহি আছোঁ এটা ৱাটাৰফল চাবলৈ, তো সেইটোকে আপোনালোকক দেখাম। আৰু একদম ওচৰৰ পৰা টি গাৰ্ডেনো চাম বুলি ভাবিছোঁ আৰু, তো আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া আমি আহিয়ে সি পাইছোঁ, সেইফালে দেখিছেনে বগা বগাকৈ দেখা পাইছে যে, সেইটো ৱাটাৰফললৈকে আমি আহি আছোঁ। আৰু এইফালে পাহাৰৰ একাবেকা ৰাস্তাৰ মাজে মাজে আমি আহি আছোঁ। আৰু এইফালে দুটা চাইডে চাহৰ বাগান, কি যে ধুনীয়া পৰিৱেশ নহয়, মানে ইমান ভাল লাগিছে নহয়। কিন্তু ৱাটাৰফলটো একদম বহুত তলত আছে, বহুত তললৈকে যাব লাগিব। ৰাস্তা মানে আৰু বিৰাট ডেঞ্জাৰাছ ৰাস্তা, মানে একদম একাবেকা ৰাস্তা, এইফালে ওখ চাপৰ। তো তেনেকৈ আহি আছোঁ আৰু, এইফালে বেছি দূৰ নাই আৰু পামহিয়েই। প্ৰথমতে ভাবিছিলোঁ কি গাড়ী যাব নোৱাৰি, কিন্তু গাড়ী গৈ আছে দেখা পালোঁ, সেইকাৰণে আমিও আহিলোঁ। আৰু এইফালে এইখন কিবা দেখা পালোঁ, ব্লেংকেট হটলেণ্ড স্পা, এইখনো যে ক'ত আছেহি নহয়, বাপৰে। আৰু এইফালে আহি আহি পাই গ'লোঁ সি ৱাটাৰফলটো। আৰু এইফালে এখন ব্ৰিজ বনাই থৈছে গাড়ী আহিব পৰাকৈ আৰু, আৰু ভিতৰত চাগে যাব নোৱাৰি কাৰণ মানুহকতো দেখা নাই। চাওঁচোন বাৰু, যদি পাৰোঁতো আপোনালোকক দেখামে যাব। তো চাই থাকিব দেই ভিডিঅ'টো শেষলৈকে। এইটো জেগা কি নাম কি? আপোনালোকে ভিডিঅ'টো আৰু সকলোলৈকে অসমীয়াৰ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অসমীয়া নৱবৰ্ষৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া আমি গাড়ী পাৰ্ক কৰি লৈ ল'লোঁ। এতিয়া আমি অলপমান আগলৈ আহিছোঁ, মানে ৱাটাৰফলটোৰ পৰা আগলৈ, সেইটো চাবৰ কাৰণে যে ইয়াত কিনো আছে আগত। কিন্তু দেখিছোঁ যে বহুত মানুহৰ ঘৰো আছে আৰু দুটা ছাইডতে চাহৰ বাগান আছে, এইফালে জালুকৰ গছো দেখিছোঁ। সেইকাৰণে অলপমান আগলৈ আহিলোঁ চাওঁ বুলি। আৰু এইখন টুইষ্টেডখন যিমানখিনি মানে দেখিছোঁ আৰু, চাইনবোৰ্ডো এনেকৈ মাৰা আছিলে, কিবা টাটাৰ হয় সম্ভৱ। তো চাইনবোৰ্ডখন দেখি পেলাই অলপ গম পাইছোঁ আৰু। আৰু এইফালে ধুনীয়া ধুনীয়া ৰিজৰ্টছ আছে, হোটেলছ আছে।
সেইখিনি কে অলপমান চাওঁ বুলি আহিলোঁ আগফালে আৰু আপোনালোককো দেখালোঁ অকণমান ভিউটো যে কেনেকুৱা ধুনীয়া আপোনালোকে চাগে ধৰিব পাৰিছেই আৰু আজি যিহেতু ৱেডাৰটো ভাল হয় ইমান বেছি গৰমো নহয় তো সেইখিনিয়ে আৰু আগলৈ গৈ আছোঁ কি কি দেখা পাওঁ আপোনালোকক দেখাই গৈ থাকিম এইফালে চাৰ্চ এটাও দেখা পাইছোঁ চাওঁচোন যদি খোলা আছে আপোনালোকক দেখাম বাৰু আৰু এইফালে আহি পাই গ'লোঁ বাগানৰ মাজে মাজে আৰু এইফালে অলপমান সোমালোঁ দেই ভিতৰৰ ফালে সোমাই গ'লোঁ ফটো চটো উঠিলোঁ সেইখিনি বাৰু মই আপোনালোকক পাছত লগাই দিম আৰু এইফালে চাৰ্চটো আহি পাই গ'লোঁহি ওচৰত কিন্তু ইয়াতে বন্ধ আছে তলা মৰা আছে বাৰু সেইখিনি আপোনালোকক বাহিৰৰ পৰা অলপমান দেখালোঁ মই আৰু চাইডে চাইডে যে ফুলবিলাকো লগাই থৈছে ইমান ধুনীয়াকৈ ফুলি আছে আৰু ৰাস্তাবিলাক বহুত চাফা হয় আৰু এতিয়া ৱাটাৰফলটোৰ ওচৰলৈ গৈ আছোঁ আপোনালোকে তাৰ ভিউটো চাই থাকিব আজি যিহেতু আৰু কিমানখিনি দেখাব পাৰোঁ আপোনালোকক চাওঁ আৰু ক'ত ক'ত যোৱা হয় আজি আৰু তো সেইখিনি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰাকৈ আৰু লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেলটো প্ৰেছ কৰিব দেই তেতিয়াহে মোৰ ভিডিঅ'বোৰ আপোনালোকে অতি সোনকালে পায় আৰু দেখিছেনে ফুলবোৰ ইমান ধুনীয়াকৈ ফুলি আছে নহয় আৰু এয়া ছাইনবোৰ্ডখন মাৰাই আছে তাত লিখাই আছে আৰু এইফালে জালুকৰ গছ প্ৰথমতে ভাবিছিলোঁ কি পাণ গছ কিন্তু নহয় জালুক লাগিয়ে আছে ওচৰৰ পৰা যেতিয়া চালোঁ তেতিয়াহে গম পালোঁ তো সেইখিনিয়ে আৰু আপোনালোকে ভিউটো চাওক কেনেকুৱা ধুনীয়া যিহেতু মই কৈছোঁ ন আজি ৱেডাৰটো ভাল আৰু সেইফালে যোনখন ব্লেংকেট হোটেলছ ওলাইয়ে আছে আৰু এতিয়া গৈ আছোঁ ৱাটাৰফলটোৰ ফালে আৰু এইফালে গাড়ী আমাৰ পাৰ্ক কৰা আছে এইফালে আৰু সেয়া দূৰৰ ফালে দেখিছে চাহ বাগান ওলায়ে আছে তো চাই থাকিব ভিডিঅ'টো শেষলৈকে এতিয়া আমি ওলাই আহিলোঁ ৱাটাৰফলৰ পৰা যিহেতু দেৰি হৈ গ'লে মানে আহিবৰ কাৰণে অলপ দিগদাৰ হৈ যাব ৰাস্তাটো যিহেতু বহুত মানে ওখ চাপৰ বেকা বেকা আৰু মানে অলপ আন্ধাৰ হৈ গ'লে দিগদাৰ হ'ব বুলি আমি সোনকালে ওলাই দিলোঁ আৰু এইফালে এতিয়া আহি আছোঁ এটা ভিউ পইণ্টলৈ বুলি এইটো আৰু আপোনালোকে দেখিছে ভিউটো কিমান ধুনীয়া হয় আৰু দুটা ছাইডে অকল চাহ বাগানেই হয় পাহাৰ তাৰ মাজে মাজে ৰাস্তা এইয়া দেখিছেনে দূৰৰ পৰা কি ধুনীয়া লাগিছে দেখাত ভিউটো আৰু এতিয়া চাওঁচোন ভিউ পইণ্টটোলৈ গৈ কেনেকুৱা কি আৰু আপোনালোকে সেইখনলৈকে চাই থাকিব আৰু এইফালে দেখিছে বাগানৰ মাজে মাজে গৈ চবেই ভিডিঅ' বনাইছে ফটো উঠিছে আৰু এইয়া আমি ভিউ পইণ্টটো পালোহি চব মানুহ ৰখি আছে চাওঁ এতিয়াও আপোনালোকেও চাওক আৰু এতিয়া অলপমান চিটিফালে আহিছোঁ যিহেতু কেৰেলাত আহিছোঁ কিবা এটা ট্ৰেডিশ্যনেল লৈ যাওঁ বুলি ভাবিছোঁ আৰু এইফালে গভমেণ্ট এখন শ্বপত সোমাইছোঁ যিহেতু ইয়াতে চববিলাক ইয়াৰে যোনটো ট্ৰেডিশ্যনেল বস্তু সেইবিলাকো আছে আৰু এইফালে জুৱেলাৰীবিলাকো আছে মই অলপমান ভিডিঅ' কৰি দেখাই দিছোঁ আপোনালোকক কাৰণ বেছিকৈ কৰি থকা নাই আৰু আমি দুজনীয়ে লৈছোঁ অলপ সৰু সুৰা কিবাকিবি তোমালোকক দেখাম বাৰু আৰু এতিয়া ইয়াৰ পৰা আকৌ ওলাই যাব লাগিব আৰু দুটামান বস্তু ল'ব লগা আছে তাৰপিছতে ৰুমলৈ যাম এতিয়া আমি চকলেটৰ দোকান শ্বপত যাম যিহেতু ইয়াত চকলেটটো বহুত ফেমাছ হয় কাৰণ কফি আছে জানেই আৰু চব হোমমেড চকলেট পোৱা যায় বলকচোন চাওঁ কি হয়
এটো সাকে মোলে গেছে বগুরি হবো পায় না হলে টেটেলি এবিলাক সব হোম মেড হয় ভ্যারাইটিস অফ চকলেট আৰু এতিয়া আহি পাই গলো ৰুম অলপমান ওলাই গৈছিলোঁ আপোনালোকে দেখা পাব কি চালোঁ কি কৰিলোঁ এটা ৱাটাৰফল আছে সেইটোলৈও গ'লোঁ আৰু যিহেতু ইয়াত বহুত চাহ বাগানেই হয় তাতো অলপমান চালোঁ আৰু তো আপোনালোকক দেখাই মানে আপোনালোকে দেখিবলৈ পাব ভিডিঅ'ত আৰু যিহেতু আজি হৈছে গৰু বিহু সমূহ ৰাজ্যলৈ পবিত্ৰ গৰু বিহুৰ আৰু ৰঙালী বিহুৰ আন্তৰিক ওলগ জনালোঁ আৰু লগতে অসমীয়া নৱবৰ্ষৰ বহুত বহুত হিয়াৰে শুভেচ্ছা জনালোঁ যিহেতু এইবাৰ বিহু বুলি অসমো যাব পৰা নাই আৰু মানে ৰুমতো নাই সেইকাৰণে একো কৰিব পৰা নাই সেইকাৰণে বাহিৰত আছোঁ যেতিয়া আৰু সেয়ে বাহিৰৰ পৰাই যিহেতু বিহু আপোনালোকলৈ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আপোনালোকে চাগে বিহু পূৰা যা যোগাৰ চলি আছে ময়ো বহুত মিছ কৰিছোঁ যিহেতু অসমো যাব পৰা নাই আৰু বেংগালোৰত বা ৰুমত থকা হ'লে কিবাকিবিতো কৰিলোৱেই হয় কি কৰিম উপায় নাই আৰু তো সেয়াই আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু মই ইয়াতে যোনটো কেৰেলা ট্ৰেডিশ্যনেল শাৰী হয় তাৰ চপত গৈছিলোঁ তাৰপৰা মানে আমি দুজনী ফ্ৰেণ্ডে দুখন শাৰী লৈছোঁ সেইখন আপোনালোকক দেখাম কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব তো ভিডিঅ'টো চাই থাকিব সেইকলৈকে আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কেইখনমান ফটো উঠিছিলোঁ সেইকেইখনো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো সেইকলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ তেন্তে আজিলৈ আহিছোঁ বাই বাই আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক বাই বাই